হয়, আসলে চাওক যোৱা বৰ্ষবিলাকৰ তুলনাত এইবছৰৰ কাজিৰঙাত মানে টুৰিষ্টৰ সংখ্যা নিচেই কম। ইয়াতে কেইবাটাও হয়তো কাৰণ হ'ব পাৰে, যেনে ধৰক আপোনাৰ যিসকল পৰ্যটক আহে সেই পৰ্যটকসকলক অকল কাজিৰঙা নেশ্যনেল পাৰ্কখন চোৱাৰ উপৰিও ইয়াতে কিছুমান এনেকুৱা সুবিধা কৰিব লাগে যাতে দুদিনীয়া বা তিনিদিনীয়া যিবিলাক পেকেজ লৈ পেলাই আহে মানুহবিলাক, সেই বস্তুটো আচলতে ইয়াতে অকল কাজিৰঙাখন চোৱাৰ পিছত আৰু তেনেকুৱা বিশেষ জেগা নাথাকে। বায়'ডাইভাৰ্চিটি পাৰ্ক অৰ্কিডখন আছে, কিন্তু সেইটোৱে চাফিচিয়েণ্ট নহয়। আচলতে ইয়াতে খুব বেছি এঘণ্টা ডেৰ ঘণ্টা সময় পাৰ কৰিলে, তাৰপিছত আপোনাৰ নেশ্যনেল পাৰ্কখন দুটা জেগাত চালে ধৰি ল'লোঁ মই, এলিফেণ্ট চাফাৰী কৰিলে, জীপ চাফাৰী কৰিলে, তাৰ উপৰিও কিন্তু চৰকাৰখনৰ কৰণীয় কিছুমান কাম আছে যিবিলাকৰ পৰা মানে পৰ্যটকসকলক আকৰ্ষিত কৰিব পৰাকৈ কিছুমান কৰণীয় কাম আছে, আৰু সেইখিনি হোৱা নাই কাৰণে মই ভাবোঁ যে পৰ্যটকৰ সংখ্যা কমি গৈছে। এতিয়া আন্তঃগাঁথনি যিটো ব্যৱস্থা, আন্তঃগাঁথনি ব্যৱস্থা এতিয়াৰ পৰা নহয়, আজি বহুত বছৰৰ পৰা এইটো হোৱাই নাই। আন্তঃগাঁথনি ভালদৰে হ'ব লাগে, এইটো হোৱা নাই, চৰকাৰে এই বিষয়ে মনোনিৱেশ কৰা নাই। যেনেকৈ গতানুগতিক প্ৰক্ৰিয়া আৰু টুৰিষ্ট আহিছে, প্ৰাইভেট যিবিলাক ব্যক্তি, প্ৰাইভেট ব্যক্তিয়ে নিজৰ নিজৰ প্ৰচেষ্টাত যিখিনি কৰিবলৈ কৰি আছে, তাৰ বাহিৰে ইয়াত চৰকাৰৰ ফালৰ পৰা কি হৈছে মই আমিতো দেখা নাই। চৰকাৰৰ ফালৰ পৰা যিখিনি আন্তঃগাঁথনি উন্নয়ন হ'ব লাগে, লগতে টুৰিষ্ট অনাৰ ব্যৱস্থা, লজবিলাক ব্যক্তিগত মানুহবিলাক ব্যক্তিসকলে বনাই আছে, কিন্তু লজবিলাক বনালে নহ'ব নহয়, জিপচি কিনিলেই নহ'ব নহয়, মানুহখিনি অনাৰ ব্যৱস্থা হ'ব লাগিব নহয়, আৰু মানুহখিনি আহি ইয়াত কৰিব কি, হাতী চাফাৰী কৰিলে, জীপ চাফাৰী কৰিলে, তাৰপাছত অৰ্কিড পাৰ্ক চাবলৈ গ'ল, তাৰপাছত আপুনি কওকচোন আৰু ক'ত যাব, সেইবিলাক দৰকাৰ, সেইবিলাক দিশ চাব লাগিব। আৰু অকল কাজিৰঙা ৱাইল্ড লাইফৰ বাদ দিও ইয়াত যিখিনি কৰিব পৰা যায়, ট্ৰাইবেল টুৰিজিমৰ পৰা আৰম্ভ কৰি ধৰক ৱাটাৰ স্পৰ্টছৰ কৰিব পৰা যায়, ৱাটাৰ স্পৰ্টছৰ সকলো একেটা ফালে হৈ আছে, আৰু মানুহখিনিক বুজাব লাগিব যে আপোনালোকে এইটো কৰক, এইটো কৰক, এইটো কৰক। চৰকাৰে যদি চব, চৰকাৰে চব কৰি দিব নোৱাৰে, কিন্তু মানুহখিনিক এটা কনচেপ্ট দিব লাগিব যে আপোনালোকে ৱাটাৰ স্পৰ্টছ কৰক, আপোনালোকে এটা স্পৰ্টছ কৰক, আপোনালোকে কিবা ট্ৰাইবেল টুৰিজিম কৰক, কালচাৰ কাষ্টমৰ ওপৰত বিজনেছ কৰক, আপোনালোকে হেণ্ডিক্ৰাফ্টৰ কৰক, বস্তুখিনি ভাগ বতৰা হ'ব লাগিব ন। এতিয়া লজ বনাই আছে, জিপচি চলি একেটা, গতিকে আজি 40-50 বছৰ চলি থাকিলে এইটো কি হ'ব আৰু, এইটো চৰকাৰে মনোনিৱেশ কৰিব লাগিব, পৰামৰ্শ আগবঢ়াব লাগিব, এক্সপাৰ্ট আনিব লাগিব, বাহিৰৰ মানুহ কেনেকৈ ইয়ালৈ আকৰ্ষণ কৰিব পাৰি তাৰ ব্যৱস্থা কৰিব লাগিব। এতিয়া আপুনি চাওক এই টুৰিজিম লজটো, এই আছাম টুৰিজিমৰ যি বনালী বনশ্ৰী এইবিলাক লজ যিবিলাক আছে, এই লজবিলাক বনাইছে কেতিয়া, নৱেম্বৰৰ পৰা আৰম্ভ কৰিছে, মানে কি যেতিয়া টুৰিষ্ট ছিজন হয় তেতিয়া লজবিলাক বনাবলৈ আৰম্ভ কৰিছে। এইবিলাকতো আৰু কি কাৰবাৰ বুলি কয়, কিবা টুকলো কিনে কিবা কয় নহয়, মই বুৰঞ্জী বিভাগ মানুহ নহয়, এই তেনেকুৱা কাৰবাৰ নিচিনা হৈছে এইবিলাক, এইটো সম্পূৰ্ণ হয় টুৰিজিম ছিজনত বনাই আছে, এইটো অপশ্যন বনাব নোৱাৰে নেকি, গোটেইখিনি ভাঙি থৈ দিছে, এইটো এইখিনি এইটো হেৰিটেজ এইবিলাক লজ, হ্যাঁ 1951-50 লজ এইবিলাক, সেইবিলাক বন্ধ কৰি থৈ দিছে, এটা প্লেনিং থাকিব লাগে যে নিৰ্দিষ্ট সময়ত বনাব লাগে, নিৰ্দিষ্ট যাতে টুৰিষ্টৰ অসুবিধা নহয়। এইবিলাক কিছুমান এনেকুৱা মানুহ আছে, বনানী লজত নাথাকিলে আমি নাথাকোঁ, কাজিৰঙালৈ নাহোঁ, হেৰিটেজ কথা আছেতো, এইবিলাক টুৰিজিম বস্তু তেনেকৈ নহয় নহয়, প্ৰপাৰ এই ইনফ্ৰাষ্ট্ৰাকচাৰৰ অভাৱৰ কাৰণে এই ঘটনাবিলাক হৈছে।